আসসালামু আলাইকুম এভরিওয়ান, মোর চ্যানেলটলৈ পুনর্বার আপনালোক সবকে স্বাগতম জানাইছো। আশা করো আপনালোক সবে ভালে আছে। আলহামদুলিল্লাহ, মোর খবর বহুত ভাল। পুনর্বার আহি গলো আপনালোকৰ ওচৰলৈ। আজি মই আপনালোকৰ বাবে লৈ আহিছো এখন অসমীয়া থালি। তো আশা কৰিছো ৰেচিপিবিলাক চাই ভাল পাব। গতিকে আগতে দেখাই লওঁ মই থালিখনত কি কি দিছোঁ। এয়া মই গুটি আলু পিটিকা বনাইছোঁ, যিটো আমি অসমীয়া আলু বুলিও কওঁ। আৰু ইয়াতে মই বেঙেনাৰ পিটিকা বনালোঁ এটা, আৰু গুটি আলুৰ ভাজি বনালোঁ এটা, আৰু বনাইছোঁ মাছ ভাজি। মাছ ভাজিটো আজি মই বেলেগ ধৰণেৰে বনাইছোঁ, আৰু আলু ভাজিটো অলপ বেলেগ ধৰণেৰে বনাইছোঁ। গতিকে ভিডিঅ'টো একেলগে চাই থাকিব। যে ইয়াতে মই দুটা মাছ লৈছোঁ, কাটি বাছি লৈছোঁ। এবাৰ মিক্সি জাৰ এটা লৈ তাতে দি দিম অলপ ধনিয়া পাত, এটা নহৰুৰ টুকুৰা, এটা আদাৰ টুকুৰা, আৰু দি দিছোঁ এটা কেঁচা জলকীয়া, লগতে আধা চামচ নিমখ, আধা চামচ ধনিয়া গুড়ি, আধা চামচ হালধি গুড়ি, আৰু আধা চামচ শুকান জলকীয়া গুড়ি। এবাৰ মই ইয়াতে দি দিছোঁ এটা পিঁয়াজ আৰু আধা চামচ জিৰা গুড়ি। এবাৰ মই গোটেইখিনি মিক্স বনাই ল'ম, পেষ্ট এটা বনাই লৈছোঁ। আৰু পেষ্টটোত মই এচামচ মিঠাতেল ঢালি দিছোঁ। এবাৰ মই মিঠাতেলখিনি মিহলি কৰি ল'ম আৰু মাছটোৰ ওপৰেদি গোটেইখিনি মই সানি দিম। আপোনালোকে যদি এইটো ৰেচিপি কেতিয়াও ট্ৰাই কৰা নাই, এবাৰ কৰি চাব, বহুত এটা ভাল ফ্লেভাৰ আহে। ধনিয়া পাতটো দিলে আৰু পিঁয়াজ দিছোঁ, ৰান্ধনি হেৰিত পাউডাৰটো দিছোঁ। গতিকে এনেকৈ এবাৰ বনাই চাব। এয়া মই ফ্ৰাই পেন গৰম কৰি তাতে দি দিছোঁ 2 চামচ মিঠাতেল। এবাৰ মই মাছখিনি গৰম দি দিলোঁ ইয়াতে, আৰু লগতে ইয়াতে দি দিছোঁ মই নৰসিংহৰ পাত। নৰসিংহৰ পাতেৰে যদি মাছ ভাজি খোৱা নাই, এবাৰ বনাই খাবচোন, বহুত ভাল এটা ফ্লেভাৰ আহে। গোন্ধটো মই বহুত ভাল পাওঁ, সেইকাৰণে দি দিলোঁ। এনেকৈ মই 5 মিনিট থ'ব দিছিলোঁ। এবাৰ মই মাছখিনি ওলোটাই দিলোঁ, আৰু মই এনেকৈ 5 মিনিট থ'ব দিম ল' ফ্লেমত। এয়া চাওক, মোৰ মাছখিনি ফ্ৰাই হৈ গৈছে, এইটো মই ছাইডত থৈ দিওঁ। এবাৰ মই ইয়াতে গুটি আলু লৈছোঁ, এইখিনি মই ঘৰত খেতি কৰিছিলোঁ টাপ এটাত, গতিকে এইটো নিজৰ হয় আৰু সাৰ নথকা হয়, তো এইটোৰ সোৱাদটো অলপ বেলেগ হ'ব আজি। গতিকে ইয়াতে কেৰাহী এটা গৰম কৰি তাতে 2 চামচ মিঠাতেল, লগতে দিছোঁ 2টা শুকান জলকীয়া আৰু কালজিৰা আধা চামচ, আৰু সৰিয়হ দিছোঁ আধা চামচ। এবাৰ মই আলুখিনি ইয়াতে দি দিলোঁ আৰু লৰাই লৰাই ইয়াতে নিমখ দি দিছোঁ আধা চামচ, আৰু দিছোঁ লগতে হালধি গুড়ি আধা চামচ। এবাৰ এইখিনি মই লৰাই দিম আৰু ঢাকন মাৰি ল' ফ্লেমত থ'বলৈ দিম 4-5 মিনিটমান। এয়া মোৰ 5 মিনিট হৈ গৈছে, মাজে মাজে এইটো মই লৰাই থাকিছোঁ। এবাৰ মই কাটি দিলোঁ ইয়াতে পিঁয়াজ, মই গোল গোলকৈ কাটিছোঁ। আপোনালোকৰ যেনেকুৱা আপোনালোকে যেনেকুৱা বিচাৰে তেনেকৈয়ে কাটি দিব। পিঁয়াজটো মই ইয়াতে পিছলৈ দিছোঁ যাতে পিঁয়াজটো অলপ কেঁচা থাকে, আৰু পিঁয়াজৰ পৰাও এটা ফ্লেভাৰ আহে, সেইকাৰণে মই আজি এনেকৈ অলপ বেলেগ ধৰণেৰে বনালোঁ। এবাৰ মই ঢাকনটো আৰু নেমাৰোঁ, এনেকৈয়ে মই 2-3 মিনিট লৰাই লৰাই ভাজি থাকিম ল' ফ্লেমত। এয়া মোৰ হৈ গৈছে। এবাৰ আহিছোঁ বেঙেনাৰ পিটিকা। এয়া মোক মায়ে শিকাইছিল, মায়ে মই যেতিয়াই ঘৰলৈ যাওঁ মোক এনেকৈ বনাই খুৱায়, সোৱাদটো বহুত ভাল আহে। আপোনালোকে যদি এনেকৈ কেতিয়াও খোৱা নাই, এবাৰ ট্ৰাই কৰি চাব, আশা কৰিছোঁ নিশ্চয় ভাল পাব। এনেকৈ মই বেঙেনাখিনি কাটি ল'লোঁ। এবাৰ ফ্ৰাই পেন এটা গৰম কৰি তাতে দি দিলোঁ 1 চামচ মিঠাতেল। তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই বেঙেনাখিনি এটা এটাকৈ দি দিছোঁ। মই ইয়াতে নিমখ হালধি একোৰে ব্যৱহাৰ কৰা নাই,
মানে কেৱল বেঙেনাখিনি থৈ ইয়াতে দি দিলোঁ। লগতে দি দিছোঁ এটা জলকীয়া। জলকীয়া বহুত জ্বলা আছিল গতিকে মই এটাই ব্যৱহাৰ কৰিলোঁ। এবাৰ ঢাকন মাৰি মই ল' ফ্লেমত 4-5 মিনিট থ'বলৈ দিছোঁ। এয়া চাওক 5 মিনিট পিছত অলপ পোৰা পোৰা হৈ গৈছে। এইটো যিটো পুৰিছে এইটোৰ পৰা যিটো ফ্লেভাৰ আহে এইটো বহুত ভাল আহে আৰু মই সেইটো বহুত ভাল পাওঁ। আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। এবাৰ মই এইখিনি ওলোটাই দিলোঁ। এয়া মোৰ বেঙেনাখিনি সিজিয়ে গ'ল। এইবাৰ আৰু ঢাকনটো নামাৰোঁ, এনেকৈ সেইটো ছাইডটো অলপ পুৰিবলৈ দিম 3-4 মিনিট। এয়া চাওক এইটো পুৰা পুৰা হৈ গৈছে। এবাৰ মই এইখিনি উঠাই লৈছোঁ প্লেট এখনত আৰু গৰমে গৰমে এইখিনি মই মিক্স কৰি ল'ম। ঠাণ্ডা হ'লে নহ'লে আৰু টান হৈ যাব, গতিকে এইখিনি কাম গৰমে গৰমে কৰিব লাগিব। ইয়াতে বাকলিটো পেলাব নালাগে, বাকলিটো ল'ব। আৰু এইটো মই যিটো জলকীয়া ভাজি লৈছিলোঁ সেইটো আৰু পিঁয়াজ দিছোঁ আধাখিনি অলপ মোটা মোটাকৈ কাটি। পিটিকাৰ পিঁয়াজ মোটা মোটাকৈ ৰাখি মই বহুত ভাল পাওঁ। আপোনালোকেও এনেকৈ অলপ মোটাকৈ ৰাখিব। এবাৰ দি দিছোঁ ধনিয়া পাত আৰু লগতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ। এবাৰ মই গোটেইখিনি ভালদৰে সানি ল'ম আৰু লগতে দি দিম 1 চামচ সৰিয়হ তেল। এবাৰ এইখিনি সানি ল'ম আৰু ইয়াৰ মোৰ পিটিকাটো ৰেডি হৈ গ'ল। এইটো মই ছাইডত থৈ দিওঁ। এবাৰ আৰু এটা ৰেচিপি বনাওঁ। ইয়াক গুটি আলু মই আগৰ দৰে কাটি লৈছোঁ, অলপ মোটা মোটাই ৰাখিছোঁ। এবাৰ আৰু ফ্ৰাই পেন গৰম কৰি ল'ম একেটা ফ্ৰাই পেনে আৰু তাতে দি দিছোঁ 2 চামচ মিঠাতেল আৰু আলুখিনি নিমখ আৰু হালধিৰে সানি দি দিলোঁ আৰু ঢাকন মাৰি 5 মিনিটমান হ'বলৈ দিলোঁ ল' ফ্লেমত। আৰু মাজে মাজে লৰাই থাকিব আৰু একদম মচমচীয়া কৰি মই ভাজি ল'লোঁ আলুখিনি। এয়া মোৰ হৈ গ'ল। এবাৰ মই প্লেট এখনত লৈছোঁ আলুখিনি আৰু তাতে দি দিছোঁ আধা পিঁয়াজ আৰু ধনিয়া পাত, লগতে দি দিছোঁ এটা কেঁচা জলকীয়া কাটি আৰু নিমখ 1/2 চামচৰ কম, যিহেতু মই আগতেও নিমখটো ব্যৱহাৰ কৰিছিলোঁ আলুটো ভজাৰ সময়ত, গতিকে সেই হিচাপে মই নিমখটো দি দিছোঁ। এইখিনি মই গোটেইখিনি সানি ল'ম। এবাৰ মই মিঠাতেলটো ব্যৱহাৰ নকৰোঁ কাৰণ ভাজোঁতে মই মিঠাতেল বহুত দি দিছিলোঁ, কেঁচা মিঠাতেল আৰু ব্যৱহাৰ নকৰোঁ। এবাৰ বোলক থালিটো সজাই লওঁ। ইয়াত মই ভাত দি দিলোঁ আৰু লগতে দি দিছোঁ আলু ভাজিখিনি। এবাৰ মই দি দিলোঁ বেঙেনা পিটিকাখিনি আৰু এয়া মোৰ মাছ ভাজিটো। মাছ ভাজিটো কিন্তু বহুত ভাল হৈছিল, ঘৰৰ চবে খাই ভাল পাইছে, মোৰ হাজবেণ্ডেও খাই ভাল পাইছে। আপোনালোকেও বাৰু এনেকৈ এবাৰ ট্ৰাই কৰি চাব। এয়া মোৰ দালি দি দিলোঁ, আগতে বনোৱা আছিল। দালিৰ ৰেচিপিটো আৰু দিয়া নহ'ল, যদি ৰেচিপিটো লাগে মোক কমেণ্ট এটা কৰি জনাই দিব, সেইটো মই পিছলৈ শ্বেয়াৰ কৰিম। তেতিয়াহ'লে থালিখন চাই কেনে পালে আৰু ৰেচিপিবিলাক চাই কেনে পালে মোক কমেণ্ট এটা কৰি জনাব। আৰু যদি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আগত যিবিলাক ভিডিঅ' আপলোড কৰোঁ সেইবিলাক আপোনালোকে পাই থাকে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে মই ধন্যবাদ জনাইছোঁ। আশা কৰিছোঁ ভিডিঅ'টো ভাল পাব। আৰু তেতিয়াহ'লে আজিৰ কাৰণে আহিছোঁ, পুনৰবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ' লৈ। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক। বাই বাই।